হ্যালো স্টুডেন্টস দধিচি টুটারেলস কু আপন স্বাগত পিলা মানে ভিডিওটি রয়েছে জব রিলেটেড যি পিলা মানে জবাই অপেক্ষা কৰি ৰৈ বহুত বঢ়িয়া জব্ট টি বাহিচি মল্টৰপজ হেল্থ ৱাৰক আপোনাৰ জব্ট টি বাহিছে আৰু এই বিষয়ে মই আগৰ গোটেই ভিডিঅ' পকাই দি তাৰিলেটেড বহুত সাৰা পিলা মানৰ মনত ডাউট অঁ কেত টি প'ষ্ট ৰলে কেতিয়া কণ ৰ এজুকেশ ক্লালিফিকেচন কণ ৰ এগজাম কেমি হ'ব বহুত সাৰা ডাউট সেই মনেৰে ৰজি আমি ডিটেলছ জব ভিডিঅটি ডিছকচন কৰা কেমি কম প্ৰেছ ৰ কেমি কম ডিটেলছ ৰ

তাৰপুৰ সমস্ত পিলাক অনুৰোধ সমস্ত চেনেল কোনো সবসক্ৰাইব কৰি নি বেলাইকন প্ৰেছ কৰি অল ন'টিকেশ্যন অন কৰি দিয়া যাফল এইভাৱ ভাৱেৰে ইম্পৰ্টান্ট আৰু ইনফৰমেট ভিডিঅ'টো আপোনাৰ পাখে আগতে যাই পহঁি পাৰিব পিলা মানে দেখি পাৰ্থে জব টি ও এছ এছি তৰফুৰু ৰিজ হৈ যোনা সব অৰ্ডিনেট ষ্টাফ চিলেকচন কমিশন যোন ৱিপুলচি অকে ও্ৰিপুলচি তৰফু কোন জব আছে না আপোনাৰ জব টি ৰ ডিষ্ট্ৰিক্ট ক্ৰেডৰ গ্রুপ সি পোস্টটি রয়েছে এবং মল্টিপরপজ হেলথ ওয়ার্কর যেটা কি ফিমেল দুই হাজার তেইশ আপনার রিলিজ হয়েছে তো আপনারা এর আরামসে আপ্লায়ে করবে ফিমেল ক্যাডিডেট মানে এর অধিক মাত্রারপ্লায়ে করবে কিনা এটা ফিমেল মানপ রয়েছে মল্টিপরপজ হেলথ ওয়ার্কর জবর না মল্টিপরপজ হেলথ ওয়ার্কর গ্রুপ সি পোস্ট তো চালু দেখা রেজ্রেসন ডেট কেবে রয়েছে এটা আগু রেষ্ট্রেসন ডেট বাহিরা পাঁচ পর্যন্ত এবার ডেট এক্সটেড হয়েছে আপনার অনলাইন রেজিস্ট্রেস আপোনাক অনলাইন ৰেজিষ্ট্ৰেচন কৰিব পাৰিব তো এই মাছ তেইশ তারিখ পর্যন্ত আপনার রেজিস্ট্রেসন ডেট দিয়েছে এবং রেজিষ্ট্রেসন হয়ে সারা পরে আপনার অনলাইন আপ্লিকেসন ফর্মটি সবমিট করা এবং আপ্লিকেসন ফর্ম সবমিট্র ডেট আপন মান পর্যন্ত এক্সটেন্ডেড হয়েছি যে আগু আপ্লা করলে সে চাইলে আউথে রি রেজিস্ট্রেশন বা রিআপ্লাপারে কিংবা যে टोटली रजिस्ट्रेशन करना ओ एस सैट्रे आप नुआ करना रेजट्रेसन करेंगे जो मैंने आगुरी रजिस्ट्रेशन करीरेजिस्ट्रेसन से आप्लिकेसन फर्म आप सबमिट करेंगे तो ओ एस एस सी सैट्रे आपड़ से सब डिटेल्स आपँक देखा मिल जाब तो कतोटी पोस्ट बाहर पे देखने वाला चलत आप ओबसाइट को डब्ल्यू डब्ल्यू ओ वो ट्रिपुल एस सी डट जीओ भी डट इन ये आपँक अनल रेजिस्ट्रेसन आप्लिकेसन র সবমিট পাই সমস্ত ডিটেলস দেখা তো সেইভাবে আপনার দেখিপার্থে সত্যি সত তেপনটি আপনার পোস্ট বাহারি গ্রুপ সি পোস্ট মল্টিপরপ হেলথ ওয়ার্কর এবং অনতিশটি ডিস্ট্রিক্টে আপনার এইসব ভেকেন্সি বাহারি টোটাল অনতিশটি ডিস্ট্রিক্টে সত্যশ তেপনটি আপনার পোস্ট ভেকেন্সি বাহারছি তো বহু বড়িয়া জবটি রয়েছে সবু ডিষ্ট্রিক্ট রয়েছে ডিটেলস অফ পোস্ট টু বি ফিল্ড অপ আপ মানে দেখি পাৰিব প'ষ্টৰ ডিটেইলছ লেখা হেৰি এই মল্টিপৰপজ হেল্থ ৱৰ্ক ফিমেল আৰু তাৰ সমস্ত প্ৰকাৰ ডিটেইলছ লেখা হ'ল আপুনি দেখি পাৰিব এব যা আমি স্কেল অফ পে আ কণ্চন অফ চ উপ দেখি পাৰিব পিলা মানে মল্টি পৰপজ হেল্থ ৱাৰকৰ্ স্কেল অফ পে আপোনাক যোন কথা ক'ত বহুত বঢ়িয়া চালেৰী ৰ মানে একৈশ হাজাৰ সাতশ টকাৰ ষ্টাৰ্টিং হ'ব আৰু আপোনাক অন সত্তুৰি হাজাৰ শেটা পৰ্যন্ত এই চালেৰী দেখিবা মিল আপ মানে আৰামছে এই জব টি কৰি পাৰিব ইয়াৰপৰাই বেছি কিছু এলিজিবিলিটি ক্ৰাইটেৰিয়া নাই তাৰ সৈতে এজুকেশ কোৱালিফিকেশ্যন আপোনাৰ জানিলে মানে ভাববে যে হ্যাঁ বহু বড়িয়া হি জবটি রয়েছে তো দেখা চালতু কন র এজ লিমিট আপ এজুকেশন ক্য়ালিফিকেসন এটা দেখিপাথে ক্যাণ্ডেট মস্ট হ্যাভ এট এন এজ অফ একুশ ইয়র আপন মান একুশ বর্ষ হয়ে যাই দরকার এবং অর্ষ রু অধিক হয়ে নার এক জানুয়ারি দুই হাজার তেইশ সুদ্ধা ওকে আপনার এইচএসি সার্টিফিকেট দেখ মেট্রিক সার্টিফিকেট সেই অনুযায়ী আপনার নিজের বাৰ্থটা কালকুলেট কৰি নিজা কু কালুলেট কৰি নিা সেই কিছু পিলা মানে ৰসেচন ৰ এছ চি এছ টি এছ চি বিচি পিলা মানে পাঁচ বৰ্ষ্সেচন অমেন কেটাগৰীপাই পাঁচ বৰ্ষৰ এজ ৰকচেচন ৰ সেই ভীয়া

তাৰপৰা যিবা আগবঢ়াই বঢ়িবা এজুকেশ কোৱালিফিকেশ্যন উপে ফাই ই অৰ্ডৰ টু এলিজিবল এ কাণ্ডিডেট হেভ এ পাছ প্লছ টু ইন ষ্ট্ৰিম অণ্ডৰ কাউনচেলিং অফ হায়াৰ চেকেণ্ডাৰী এজুকেচন ওড়া ইকোভেলেণ্ট তো আপ মানে কেৱল কণ পাছ কৰি দৰকাৰ ন প্লছ টু পাছ কৰি দৰকাৰ হেল্থ ৱাৰক ফিমেল এনকজৰি নৰ্ং মিডেভ ট্ৰেনিং কোৰ্চ কণ্ডকটেড বাই দি ওড়িশা ষ্টেট নৰ্চিং মিডেভ বোৰ্ড আপোনাৰ পাষ্ট হেল্থ ৱাৰক গোটেই ফিমেল ৰ খালি হেল্থ ৱাৰ্কৰ তো আপোনাৰ যদি হেল্থ ৱাৰ্কৰ এপ্লাই কৰিব কেৱল প্লছ টু আপোনাৰ হৈছিলে আৰামছে আপোনাৰ এতিয়া এপ্লাই কৰি পাৰিব কিছুবি আপোন মানুহ অসুবিধা হ'ব নাই এ কেণ্ডিডেট হেভ মষ্ট ৰেজিষ্টৰ হাৰ নেম ই নৰ্িং এণ্ড মিড মিডেভ কাউনচেলিং এণ্ড দেন পাচেছ ভেলেড ৰেজ্ৰেছন চাৰ্টফিকেট এজ অ ডেট অফ এডভাৰটাইজমেণ্ট হুইচ চাল বি অপলোডেড অনলাইন তই গোটেই ক' আপোনালোক ৰজ্ৰেছন কৰিংৰ ইয়াৰ পাছ ভাডিটি ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট গোটেই আপোনাক আনিব পাৰিব সেইটোক অপলোড কৰা হ'ব অনলাইন সেইটাই আপোনাৰ দেখিব এ কেণ্ডিডেট মষ্ট হেভ ৰেজিষ্টৰ হাৰ নেম ইনী এম্প্লয়মেণ্ট এক্সচেঞ্জ ইন দি ডিষ্ট্ৰিক্ট আপোনাক এইগুড়াযোৰ কৈছিল যে কোনো ডিষ্ট্ৰিকে আপোনাৰ কোনো জাগে ই আপোন মানৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন হৈ থকা দৰকাৰ কিন্তু নূ নোট অনুযায়ী এইগুড়া আপোনালোকে কিছু দৰকাৰ নাই নোট যি আছে আপুনি যায়কি চেক কৰি পাৰিব এই চব তিনিটা ক্ৰাইটেৰিয়া আপোনাৰ হটাই দিয়া যায় কেৱল জে যদি প্লছ টু পাছ কৰি থিয়ে চাহে এপ্লাই আৰামছে কৰি পারব তা মানে ওড়িয়া ওডিয়ম রু এম স্কুল যাই পাস হয়ে দরকার ওড়িয়া পিলা হইয়া দরকার ওড়িয়া লেখি পড়ি জা দরকার তেলে মানে এর এলিজিবল হয়ে পেতে তে এইভাবে ভাবে মু যে মুহলি এজুকেশন কোয়ালিফিকেশন কেবল প্লস টু পাস হয়ে মানে আরামসে এপ্লাই করে পে তই ভাল হাউ ু এপ্লাই দিয়া ৰেজ্ৰেছন প্ৰথমে ও ট্ৰিপুল এছ সাইট্ৰে কৰিব পাৰিব তাৰপৰা যায় আপোনাৰ আপ্লিকেশ্যন ফৰ্ম ফিলপ কৰি আপোনালোকৰ সমস্ত ডিটেইলছ দিব তাৰপৰা আপোন মানৰ ডকুমেণ্ট কিছু অৰিজিনাল চাৰ্টিফিকেট ডকুমেণ্ট প্ৰড্যুছ আপোনাক কৰিব পাৰিব যেতিয়া মেট্ৰিক চাৰ্টিফিকেট দেন আপোনাৰ সপ্তম শ্ৰেণীৰে যি পাছ কৰি যদি আপোনাৰ ওড়ীয়া মিডিয়মৰে হৈ থাকে ত' তাৰ চাৰ্টিফিকেট চাৰ্টিকেট ৰেজ্ৰেচন অডা নৰ্চিং মিডিয়াম এটা তৰকাৰ নাই আপোনাৰ নাও কাউনচেলিং অনুযায়ী মানে নাও নোটিছ অনুযায়ী গোটেই দৰকাৰ নাই যদি এছ এছ টি পিথে কা চাৰ্টিফিকেট দৰকাৰ হৈ পাৰে হেণ্ডিকেপ পিলা হ'ল হেণ্ডিকেপ চাৰ্টিফিকেট দৰকাৰ হ'ব আৰু আপোনালোকৰ আই ডি প্ৰুফ ফট এই জিনিছ আপোনাক অধিক মাত্ৰ দেখা এটা প্লেছ এণ্ড ডেট অফ ৰিটেষ্ট আপোনাৰ কেমি জানি পাৰিবেষ্ট হেল্ড ইন অল ডিষ্ট্ৰিক্ট নিজ নিজ ডিষ্ট্ৰিক্ট আপোনালোকৰ এগজামগড়িক হ'ব কেবে এগাম হ'ব এই ডেট তেণ্ড হৈছিল এই আপোনালোকে ডেট টুহে পুনি গোটেই নুই ন'ট আচিব এডমিশ্যন লেটৰ আপোনাৰ ডব্লু ডব্লু ডট ও ট্ৰিপুল চি ডট জিঅ ভি ডট ইন ৰুৰিব দেন আগু আপে বঢ়িব পেপৰ হি একজাম হ'ব কেশচ্চন আপুনি দেখি পাৰ্থে কেশচেন সবজেক্ট এজ পাৰ চিলাবচ এনক্স নৰ্চিং এণ্ড মিডেভ্ৰ ষাঠি কোৱশ্চন আছে কোৱশ্চেন বেছ প্ৰা স্কিলৰে পঁচিছ পঁচিছ টি কশ্চেন আচিব আৰিথমেটিকে দশ ইংলিশে পাঁচ মাৰ্ক কশেন আচিব এইভাৱে দুই ঘণ্টাৰে এক্সাম আপোনাক দেখা মিলিব আপোনাৰ এইভাৱ ভাৱে এগাম দে এবং নেগেটিভ মার্কিং গটে ভুল কলে পয়েন্ট টু ফাইভ মার্ক আপনার কে য এবং আপনারা রেজল্ট এই ওয়েবসাইট্রু দেখ ডবলুড ওশা সরি ও ট্রিপলএচিচ ডট জিও বি ডট ইন এই ওয়েবসাইট্রু এবং কেউ ডিস্ট্রিক্ট কে পোস্ট বাড়ি সে বিষয়ে আপনারা এটি চেক করে নিয়ে পেয়ে পুরা ডিটেলস টোটাল মানে লেখা হয়েছে এটি শহে এঘাৰ বা দুইশ এক দেন বলংগীৰৰে শয়ে সাতষষ্ঠি এইভাৱে আপোনাৰ দেখি পাৰিব গঞ্জামে দুইশ একত্ৰিছ পোষ্ট আপোনাক নিজ নিজ ডিষ্ট্ৰিকে হি এপ্লাই কৰি পাৰিব অন্য় ডিষ্ট্ৰিক্ট মানুহ এপ্লাই কৰি পাৰিব নাই সেইভাৱে ট'টাল সতৈশ তেপন টি প'ষ্ট বাহিছে আৰু বহুত বঢ়িয়া প'ষ্ট সবু ৰ আৰামছে আপোনাৰ এতিয়া এপ্লাই কৰি পাৰিব আগু